নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক এটা ট্ৰিক দেখুৱাম। ট্ৰিকটো হৈছে যে আপোনালোকে চাৰ্জ নিদিয়াকৈ মোবাইলৰ 100% চাৰ্জ কেনেদৰে কৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। তেন্তে আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি পোনপ্ৰথমে যাব লাগিব ছেটিংছত। ছেটিংছত গৈ আমি যাব লাগিব এবাউট ফোনত। এবাউট ফোনত আপোনালোকে এইটো যিটো বিল্ট নাম্বাৰ দেখিছে সেই তাত সাতবাৰ টিপাৰ ফলত, সাতবাৰ যদি এনেকৈ টিপি দিয়ে তেতিয়াহ'লে আপোনালোকৰ মোৰ ছেটিংছত যাব লাগিব। তাত আপোনালোকৰ তেতিয়া ডেভেলপাৰ অপশ্যনটো অ'পেন হৈ যায় আৰু এক্টিভেট হৈ যায়। আৰু ডেভেলপাৰ অপশ্যনত যাব লাগিব। তাত গৈ আপোনালোকে এটা ডেমো মোড দেখিছে, এই ডেমো মোডটো অ'পেন কৰি ল'ব। আৰু এতিয়া আপোনালোকে স্ক্ৰীণত দেখি আছে যে মোৰ মোবাইলৰ চাৰ্জ এতিয়া 73% আছে। এতিয়া কেনেদৰে এইটো 100% হৈ যাব আপোনালোকে চাই থাকক। দেখিলে 100% হৈ গ'ল। এইটো এই ডেমো মোডটোৰ ফলতে আপোনালোকে এনেদৰে চাৰ্জ নিদিয়াকৈ মোবাইলৰ চাৰ্জ 100% কৰিব পাৰে। তেন্তে যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব।